এই মুহূৰ্তত মই মাজুলীৰ নামনি মাজুলী উপস্থিত আছো, নামনি মাজুলীৰ চামগুৰি এই মুহূৰ্তত উপস্থিত আছো। দুখনকৈ বিদ্যালয়, দুখনকৈ বিদ্যালয়লৈ এতিয়া ভাবুকি সৃষ্টি কৰি অহাৰ লগে লগেই এতিয়া চিন্তাত পৰিছে সচেতন ব্যক্তি, বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী, ছাত্ৰ ছাত্ৰীসকল। কি হ'ব মাজুলীৰ নামনি মাজুলীৰ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত? মই দেখুৱাইছোঁ, আমি কিছুদিনৰ আগতেও সেই বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ। আমি ধাৰাবাহিকভাৱে আমি ইছ্যু অফ দ্য ডে হিচাপে আৰম্ভ কৰিছোঁ আমাৰ এই প্ৰতিবেদন। আমি এই মুহূৰ্তত আমি মাজুলীৰ নামনি মাজুলীৰ পৰা আমি দেখুৱাব বিচাৰিছোঁ আকৌ দৃশ্যাংশ ভয়াৱহ ৰূপত আকৌ খহনীয়া হৈছে। তাৰ মাজতে দুখনকৈ বিদ্যালয়লৈ এক প্ৰকাৰে ভাবুকি সৃষ্টি কৰি আহিছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া চিন্তাত পৰিছে নৈপৰীয়া ৰাইজ, বিভিন্ন দল সংগঠনৰ ব্যক্তি আহি পৰিছে। মই তেওঁলোকৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম। মই দেখুৱাই ল'ব বিচাৰিছোঁ দুখনকৈ বিদ্যালয়। মই পিকেৰ সহযোগত যদি মই দৃশ্যাংশটো দেখুৱাব বিচাৰিছোঁ, সম্ভৱত হ'লে কেমেৰাই লেন্সত যিমান দূৰ সম্ভৱতঃ মই দেখুৱাবলৈ চেষ্টা কৰিম। আমি ফ্ৰণ্টৰ পৰা আমি দেখুৱাবলৈ সেই দৃশ্যাংশ চেষ্টা কৰিম আমাৰ দৰ্শকসকলক। আমি এই মুহূৰ্তত আমি দেখুৱাইছোঁ কিদৰে ভয়াৱহ ৰূপত খহনীয়া হোৱা পৰিলক্ষিত হৈছে। জিঅ' বেগ আছে, কিন্তু জিঅ' বেগে সংস্থাপন দিব পৰা নাই, বা জিঅ' বেগৰ ওপৰত বা ব্ৰহ্মপুত্ৰ বৰ্ডৰ ওপৰত বিশ্বাস কৰিব পৰা নাই মাজুলীবাসীয়ে। মাজুলীৰ যি বেজি আগৰ যিখন ভূমিকণো বৰ্তমান সময়লৈকে সংৰক্ষণ কৰিবলৈ সক্ষম হোৱা নাই বৰ্তমান শাসনাধিষ্ঠ চৰকাৰখনে। 238 কোটি টকা জিঅ' বেগ 2016 চনত মাজুলীবাসীয়ে দিছপুৰলৈ পঠোৱা সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰখনৰ মাজুলীবাসীৰ বাবে এক বিশেষ উপহাৰ দিছিল। কিৰেণ ৰিজিজুৰ নেতৃত্বত, কিৰেণ ৰিজিজু এগৰাকী কেন্দ্ৰীয় মন্ত্ৰী আৰু সেই কেন্দ্ৰীয় মন্ত্ৰীৰ এগৰাকী ঘনিষ্ঠ টি কে কোম্পানীক কিন্তু নাকি লগাব পৰা নাই। আমি ধাৰাবাহিকভাৱে আমি বাতৰি সম্প্ৰচাৰ কৰিছোঁ, তাৰ পাছতো অসম চৰকাৰখনে বৰ্তমান সময়লৈকে ব্যৱস্থা গ্ৰহণ কৰা নাই, দুখনকৈ বিদ্যালয়লৈ ভাবুকি সৃষ্টি কৰিছে। তাৰ পাছত এই প্ৰতিবেদনৰ পাছত কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব সেয়া কিন্তু বিষয় লক্ষণীয় বিষয় হৈ পৰিব। আমি সেইসকল বৰমূৰীয়াক দৃষ্টিগোচৰ কৰাব বিচাৰিছোঁ, সেইসকল এ চি ৰুমত সোমাই থকা বিষয়াক আমি এই মুহূৰ্তত দৃষ্টিগোচৰ কৰাব বিচাৰিছোঁ, মাজুলী জিলা উপায়ুক্ত ডাঙৰীয়াক আমি দৃষ্টিগোচৰ কৰাব বিচাৰিছোঁ। দুখনকৈ বিদ্যালয়লৈ ভাবুকি সৃষ্টি কৰিছে, কাৰণ এই অঞ্চলটোলৈ দুখনকৈ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াতে অধ্যয়ন কৰে আৰু সেই ছাত্ৰ ছাত্ৰী দুখনকৈ বিদ্যালয় যদি খহনীয়াত উটি যায় তেনেহ'লে এই অঞ্চলৰ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত কি হ'ব, কোনে ল'ব ভৱিষ্যতৰ দায়িত্ব? আমি কথা পাতিম এই মুহূৰ্তত। আমাৰ লগত শিক্ষয়িত্ৰী আছে, মই প্ৰথমে শিক্ষয়িত্ৰীগৰাকীৰ লগত মই কথা পাতিম। অকণমান যদি এফালে আহে অকণ মোৰ সুবিধা হ'ব। প্ৰথমে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ, আপোনাৰ বিদ্যালয়খন সহায় নিবলৈ মাত্ৰ 200 মিটাৰ বাকী, 200 মিটাৰ কিমান বাকী আৰু কি ক'ব? আৰু প্ৰায় 20 মিটাৰ আছে। মই স্কুলৰ 187 নং চামগুৰি কৈবত প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী। স্কুলখন বহুত ভয় ভয়কৈ ক্লাছ কৰি থাকোঁ। আমাৰ স্কুলত ল'ৰা ছোৱালী আছে, 4খন গাঁৱৰ ল'ৰা ছোৱালী আছে। এই 4খন গাঁৱৰ ল'ৰা ছোৱালীখিনি ধৰক আঞ্চলিক বিদ্যালয় হ'লেও, গতিকে এই স্কুলখনত প্ৰায়ে মই ইয়ালৈ আহি চাওঁ যে গৰাই প্ৰতিদিনে সহায় নিয়ে, প্ৰতিদিনে আমি ওপৰত জাননী দিওঁ, কিন্তু কোনোৱেই গুৰুত্ব নিদিয়াৰ কাৰণে এতিয়া প্ৰায় 120 মান আছে, 120 জনমান এতিয়া আছে এই আঞ্চলিক ভিত্তিত স্কুল এখন। দুখনকৈ বিদ্যালয়লৈ ভাবুকি সৃষ্টি কৰিছে, দুখন বিদ্যালয়, এখন উচ্চ মাধ্যমিক আৰু এখন প্ৰাথমিক বিদ্যালয়। মই প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী। গতিকে স্কুলখন যদি কিবা কাৰণত পানীত জাহ যাবলগীয়া হয় কি হ'ব বাৰু? ইমানখিনি 120 জন ল'ৰা ছোৱালী, সংগঠনৰ নেতা আছে, আপোনাৰ পৰা মই জানিব বিচাৰিছোঁ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলিব নেকি বৰ্তমান শাসনাধিষ্ঠ চৰকাৰখনে? দুখনকৈ বিদ্যালয়লৈ ভাবুকি সৃষ্টি কৰিছে, কি ক'ব? দেখিছে আপোনালোকে ইতিমধ্যে ৰাইজে চৰকাৰ তথা মাজুলী সুৰক্ষাৰ দায়িত্বত থকা ব্ৰহ্মপুত্ৰ বোৰ্ড হওক বা ঠিকাদাৰ সংস্থা টি কে কোম্পানীৰ ওপৰত আস্থা হেৰুৱাই পেলাইছে আৰু এতিয়া ৰাইজে একমাত্ৰ ভগৱানকেই প্ৰাৰ্থনা কৰিবলৈ লাগিছে যে তেওঁলোকৰ যিখিনি বাসভূমি আছে বা গৃহভূমি আছে, বাসগৃহ আছে, সেইখিনি ইতিমধ্যে তেওঁলোকে ভাঙি অন্য স্থানলৈ নিবলৈ, স্থানান্তৰ কৰিবলৈ তেওঁলোকে প্ৰস্তুতি চলাইছে। আপোনালোকে দেখিবলৈ পাইছে অতি কৰুণ দৃশ্য আৰু আটাইতকৈ উদ্গিন্নতা আমি প্ৰকাশ কৰিছোঁ আৰু আমি আটাইতকৈ আশ্চৰ্যজনকভাৱে আমি আৱেগিক হৈ পৰিছোঁ যে এতিয়া আপোনালোকে দেখিবলৈ পাইছে সৌখন বিদ্যালয় ইয়াতে 97 যি সময়ত আজি চৰকাৰী প্ৰাথমিক বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ নামভৰ্তি আমি অভাৱ অনুভৱ কৰোঁ বা য'ত নেকি খুব কম সংখ্যক ছাত্ৰ ছাত্ৰীয়ে এখন এখন বিদ্যালয় চলে, ইয়াত প্ৰায় 100 জন ছাত্ৰ ছাত্ৰী থকা এখন বিদ্যালয় আজি নদীৰ গৰাহত ব্ৰহ্মপুত্ৰৰ প্ৰবল খহনীয়াত যাবলৈ উপক্ৰম হৈছে। কিন্তু আমি দেখিছোঁ যে এই ক্ষেত্ৰত আমি দেখা পাইছোঁ যে বিভাগীয় কৰ্তৃপক্ষই হওক বা
সংশ্লিষ্ট যি ব্ৰহ্মপুত্ৰ বোৰ্ড আছে তেওঁলোকে যেন গায়েৰা মনোভাৱ দিয়া দেখা গৈছে। আমি আশা কৰিছোঁ যে মাজুলীৰ পৰা যেতিয়া বা আমি অনুভৱ কৰিছোঁ যে মাজুলীৰ পৰা যেতিয়া মুখ্যমন্ত্ৰী এই মানে নাইকিয়া হৈ গ'ল বা মুখ্যমন্ত্ৰীৰ ভাৱ যেতিয়া গ'ল তাৰ পাছত দেখিছোঁ মাজুলী গৰাকীবিহীন হৈ পৰিছে বুলি আমি অনুভৱ কৰিছোঁ। আৰু আজি এই নৈপৰীয়া ৰাইজে অনুসূচিত জাতি অধিকৃত এটি অঞ্চলত নৈপৰীয়া ৰাইজে প্ৰত্যেক বছৰে এনেদৰে ঘৰ ভাঙি ইঠাইৰ পৰা সিঠাইলৈ গৈ থকাটো অতি পৰিতাপৰ বিষয়। আমি সেইবাবে আমি নৱগঠিত অসম চৰকাৰৰ খুব সুদক্ষ মুখ্যমন্ত্ৰী ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ, অনুৰোধ জনাইছোঁ যে তেওঁ এইখিনি ৰাইজৰ প্ৰতি সদিচ্ছা প্ৰকাশ কৰি তেওঁ সহৃদয়তাৰে এইখিনি ৰাইজৰ কিবা এটা সংস্থাপনৰ অতি শীঘ্ৰে ব্যৱস্থা কৰক। নিশ্চিতভাৱে এই মুহূৰ্তত মই মাজুলীৰ নামনি মাজুলীত উপস্থিত আছোঁ। নামনি মাজুলীত এটা এক প্ৰকাৰে ভয়ংকৰ খহনীয়া হোৱা পৰিলক্ষিত হৈছে। আমি দেখুৱাইছোঁ ধাৰাবাহিকভাৱে, আমি দেখুৱাই গৈছোঁ তাৰ মিত্ৰ দৰ্শকসকলক। বৰ্তমান দুখনকৈ বিদ্যালয়লৈ ভাবুকি সৃষ্টি কৰিছে, আৰু ব্যক্তি আছে চমুকৈ জানিব বিচাৰিছোঁ। দুখনকৈ বিদ্যালয়লৈ ভাবুকি সৃষ্টি কৰিছে, কি ক'ব চমু চমুকৈ মই দুজনৰ পৰা অকণমান অকণ জানিব বিচাৰিছোঁ। মাজুলী সুৰক্ষাৰ স্বাৰ্থত অসম অনুসূচিত যুৱ ছাত্ৰ সন্থাই বাৰম্বাৰ চৰকাৰক দাবী জনাই অহাৰ পাছতো মাজুলীবাসীক ব্ৰহ্মপুত্ৰ বোৰ্ড আৰু টিকে কোম্পানীয়ে প্ৰতাৰণা আৰু প্ৰতাৰণাৰ বাহিৰে একো দিয়া নাই। আমি দেখিব পাইছোঁ বছৰি কোটি কোটি টকা আবণ্টন কৰে যদিও মাজুলী সুৰক্ষাৰ স্বাৰ্থত ব্ৰহ্মপুত্ৰ বোৰ্ড আৰু টিকে কোম্পানীয়ে মিলি নিজৰ পকেট গৰম কৰাৰ বাহিৰে কোনো কথা নাই, নিজৰ পকেট গৰম কৰিছে কেৱল। আৰু ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতক লৈ হেতালি খেলিব নেকি বৰ্তমান শাসনাধিষ্ঠ চৰকাৰখনে দুখনকৈ বিদ্যালয়ে ভাবুকি সৃষ্টি কৰিছে। ছাত্ৰ ছাত্ৰীসকল এতিয়া চিন্তিত হোৱা পৰিলক্ষিত, বিদ্যালয় শিক্ষয়িত্ৰী চিন্তা হোৱা চিন্তিত পৰিছে, দুখনকৈ বিদ্যালয়লৈ ভাবুকি সৃষ্টি কৰিছে, চমুকৈ কি ক'ব? নমস্কাৰ, মই এখন গাঁৱৰ শিক্ষক হিচাপে ক'ব বিচাৰোঁ। 187 নং চামগুৰি প্ৰাথমিক বিদ্যালয়ত প্ৰায় 100 জনমান ছাত্ৰ ছাত্ৰী আছে। ইয়াত কিন্তু আপোনাৰ প্ৰায় 4-5 গাঁৱৰ ছাত্ৰ ছাত্ৰী আছে, লগতে এখন আহঁতগুৰি উচ্চ মাধ্যমিক বিদ্যালয় আছে, সেইখনতো 150 ছাত্ৰ ছাত্ৰী আছে। তেওঁসকলে কিন্তু ইয়াতেই শিক্ষা অধ্যয়ন কৰি আছে, লগতে 95টা পৰিয়াল ইয়াতে খহনীয়াত বিধ্বস্ত হৈ প্ৰায় আশে পাশে বাস কৰি আছে। যিহেতু ব্ৰহ্মপুত্ৰত যি ভাবুকি সৃষ্টি কৰিছে, ইয়াত হয়তো চৰকাৰে বিশেষকৈ যি 100 কোটি পেকেজ পঠাইছিলে সেইখিনি শুদ্ধকৈ পঠালে ইয়াত হয়তো তেওঁ কাম কৰোঁতে হয়তো কিছু বিসংগতি হ'ব পাৰে। লগতে মই আপোনাক বিদ্যালয়ৰ কথাটো সুধিব বিচাৰিছোঁ। লগতে বিদ্যালয়খনৰ কিছু অসুবিধাও হৈছে, যিহেতু নিশ্চিতভাৱে মই এই মুহূৰ্তত মই মাজুলীৰ নামনি মাজুলীৰ পৰা পৰিৱেশ দেখুৱাইছোঁ। দুখনকৈ বিদ্যালয়লৈ এক প্ৰকাৰে ভাবুকি সৃষ্টি কৰিছে, মই দেখুৱাইছোঁ। এইদৰে এতিয়া আমি যিটো স্থানত উপস্থিত আছোঁ, এই স্থানটোত আমি পূৰ্বেও আমি ধাৰাবাহিকভাৱে দেখুৱাই গৈছিলোঁ, পূৰ্বে আমি যিটো স্থানৰ পৰা বাতৰি পৰিৱেশন কৰিছিলোঁ সেই স্থানটো কিন্তু বৰ্তমান সময়ত নিঃশেষ হৈ গৈছে। আমাৰ এই প্ৰতিবেদনৰ পাছতো বৰ্তমান শাসনাধিষ্ঠ চৰকাৰ কোনে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া সময়তে লক্ষণীয় হ'ব। দুখনকৈ বিদ্যালয়লৈ ভাবুকি সৃষ্টি কৰিছে, মই পুনৰ ক'ব বিচাৰিছোঁ, মাজুলীৰ নামনি মাজুলী দুখনকৈ বিদ্যালয়লৈ ভাবুকি সৃষ্টি কৰিছে, আৰু তাৰ পাছত এতিয়া চিন্তিত হৈ পৰিছে বিদ্যালয় শিক্ষয়িত্ৰী লগতে ছাত্ৰ ছাত্ৰীসকল। এই মুহূৰ্তত আমি মাজুলীৰ নামনি মাজুলীৰ পৰিৱেশ দেখুৱাইছোঁ এনেধৰণৰ।